কল্যাণ অবস্থা অনুশীলনৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টো পল্টন বজাৰ মেডনাৰ পৰা ষ্টাৰ্ট কৰিছোঁ। ইয়াত মেডনাত আহিছোঁ। মেডনাত মানে কেইটামান দুটামান মানে টেষ্ট কৰিব লাগে। মাৰ অলপ গাটো বেয়া হৈ থাকি আছে। সেইকাৰণে আহিছোঁ ৰাতিপুৱা শিক্ষা বাজিছে আপোনাৰ 9টা বাজি গৈছে। আহিছোঁ টেষ্টকেইটা কৰাই লওঁ, তাৰপৰা কি হয় আপোনালোকক দেখুৱাই দেখোন। ভিডিঅ'টো সেইকালকে চাই থাকিব। বহি আছোঁ, এটা মায়ে ভিতৰত গৈছে টেষ্ট কৰিবলৈ। মাতে নাই মই যেটা মায়ে মাতিছে সেইটো বহিবলৈ জেগা আছে আৰু লাইটিং আছে। এতিয়া মেডিকেলৰ পৰা সেই গা পা ধুই ললো আৰু আজি আমাৰ অসমীয়া জাতিটোৰ কাৰণে এটা ডাঙৰ দিন হৈছে। আজি হৈছে কাতি বিহু। সেইকাৰণে মোৰ ফালৰ পৰা সকলোকে কাতি বিহুৰ বহুত বহুত শুভেচ্ছা জনালোঁ। সকলো অসমবাসী, সকলো অসমীয়া বাসী আৰু অন্য লোকক সকলোকে মোৰ ফালৰ পৰা সকলোকে কাতি বিহু বহুত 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 শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এতিয়া গা পা ধুই আহি এতিয়া ঘৰৰ ভগৱানজনক সেৱা চেৱা কৰিলোঁ আৰু এয়া দেখিছেনে মায়ে ফল মূল বিহুৰ কাৰণে এনেকৈ কল পাণ তামোল এইবোৰ ৰেডি কৰি থৈছে আৰু গধূলি কৰা হ'ব নিয়মখিনি। আজি ৰাতিপুৱাই মায়ে উঠি ঘৰতে ঘৰ চৰ মুচিলে আৰু তাৰ বাহিৰেও আৰু কাতি বিহুটো আমাৰ গধূলি সাধাৰণতে কৰোঁ। গধূলি নতুন তুলসী লওঁ, সেই তুলসীৰ তলত আমি সেৱা কৰোঁ। মানে আচলতে পথাৰতো চাকি বন্তি দিয়ে মানুহে, পথাৰ আছে সিহঁতে মানে তাতে ধান চাউলেৰে ভৰপূৰ হৈ থাকে গোটেই বছৰটো। সেইকাৰণে কৰিবলৈ চাকি দিয়ে আৰু এই তিনিটা অসমীয়াসকলৰ তিনিটা বিহুৰ ভিতৰত কাতি বিহু। কাতি বিহুটো আমাৰ এটা বিহু হৈছে কাতি বিহু। কাতি বিহু কঙালী বুলি কোৱা হয় কাৰণ সেইটো সময়ত মানুহৰ ঘৰত খাবলৈ নাথাকে বুলি কোৱা হয়। আৰু যিয়ে নহওক, যি হ'লেও নহ'লেও আমি যেতিয়া অসমীয়া মানুহ, অসমীয়া নিয়মটোতো পালন কৰিবই লাগিব। সেইকাৰণে কাতি বিহু অকণমান হ'লেও ঘৰতে হ'লেও পালন কৰিম আৰু কেনেকৈ কৰিম আপোনালোকক দেখুৱাই যাম। আপোনালোকে ভিডিঅ'টো চাই থাকিব। আপোনালোকে কাতি বিহু কেনেকৈ পালন কৰে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। কিন্তু অলপ আবেলি হৈছে আৰু বতৰটো লাহেকৈ গধূলি হ'ব। আজিকালি বতৰটো অলপ দিনবোৰ অলপ চুটি নহয় সেইকাৰণে সোনকালে গধূলি হয়। আৰু এতিয়া মায়ে এই দেখিছেনে কলপাত তুলসী ৰেডি কৰিছে ইয়াত এনেকৈ। মায়ে এতিয়া বহি কৰে, চাপৰি চাপৰি কৰিব নোৱাৰে যে সেইকাৰণে ডাক্তৰে কৰিবলৈ মানা কৰিছে, হাউলি হয়, সেইকাৰণে বহি বহি কৰিছে। যি নহওক সৰুকৈ হ'লেও নিয়মটো কৰা যাব আৰু মাৰ কাৰণে। চাওক এইজোপা তুলসী আৰু এইপিনে ভাত চাপ আছে, ইয়াত এইটো চাফা কৰি ল'লে আৰু কি হয় আপোনালোকে কেনেকৈ কৰিছে জনাব। মই আপোনালোকক দেখুৱাই যাম কেনেকুৱা ধৰণে আমি কৰিছোঁ। ৰেডি কৰিছে আপোনাৰ গধূলি হৈছে আৰু গধূলি হৈছে আপোনাৰ লাইট চাই লাইট জ্বলিছে দেখিছে নাই, আমাৰ লাইট জ্বলাই লৈছে আৰু এইপিনে মায়ে এটা ৰেডি কৰি লৈছে চাকি পাত আৰু কি কি আছে ইয়াত চাকি জ্বলাবৰ ভিতৰত। আমাৰ ঘৰুৱা নামঘৰ তাত ফল মূল ৰেডি কৰি লৈছিলে, এতিয়া আৰু হেৰি কৰিব আৰু চাকি তাকি জ্বলাই ইয়াত হেৰি কৰা হ'ব। তুলসী তলত এনেকৈ চাকি দিয়া হৈছে, চাকি জ্বলাইছে আৰু তাৰপৰা সেইদেও চাকি জ্বলোৱা হৈছে আৰু এইটো চাইডেও চাকি দিয়া হৈছে তুলসী তলৰ তাত। পিছপিনে চাকি দিছে দিলে অকণমান প্ৰসাদ দিছে, মই অকণমান প্ৰসাদ লৈ ল'লো। এতিয়া অকণমান নিয়মটো কৰিলে আৰু মায়ে যিখিনি পাৰে এতিয়া মই অকণমান প্ৰসাদ খাওঁ। সেয়ে আজিৰ ভিডিঅ'টোতো মই আপোনালোকক
কেনেকৈ কাতি বিহু পালন কৰে, সৰু সুৰাকৈ জিকন কৰিলে অলপ দেখুৱাবলৈ চেষ্টা কৰিম, আৰু আপোনালোকেও কেনেকৈ কাতি বিহু পালন কৰিলে নিশ্চয় জনাবলৈ নাপাহৰিব, আমাক কমেণ্ট কৰি জনাব কেনেকৈ কেনেকৈ ধৰণে পালন কৰিছে। আগৰ দিনত যেনেকৈ কাতি বিহু পালন কৰিছিলে, সৰু সৰু ল'ৰা ছোৱালীবোৰ আহিছিলে, লগতে খাইছিলে, নাম গাই মানে প্ৰাৰ্থনা কৰিছিলে, সেই বস্তুটো আজিকালি টাউনত দেখিবলৈ নোপোৱা হ'ল। হয়তো গাঁৱত কিছুমান ঠাইত দেখিবলৈ পোৱা যাব পাৰে, যায় এতিয়াও, আৰু পথাৰত চাকি দিয়া এনেকুৱা সেই বস্তুবোৰ। বাৰু যি কি নহওক, যেনেকুৱা হ'লেও সৰু সুৰাকৈ আমি পালন কৰিবলৈ চেষ্টা কৰিলোঁ, আৰু আপোনালোককো দেখুৱালোঁ। আকৌ এবাৰ কাতি বিহু শুভেচ্ছা জনাই মই আৰু এই ভিডিঅ'টো ইমানতে সামৰিছোঁ। আকৌ নতুন ভিডিঅ'লৈ মই আপোনালোকৰ কথা কোৱাই, কিন্তু আজিলৈ ইমানতে, বাই বাই।